Good morning, everyone. Welcome to Only Competition. Ji hokal student e joa kali Apex Bankor porikha dise. মই আপোনালোকক কৈছিলো যদি আপুনি পৰীক্ষা দিছে প্লিজ মোক কন্টাক্ট কৰিব পৰীক্ষাটো কেনে হল ইংলিশৰ পেপাৰটো কেনে হৈছিলে বা পেপাৰটো হাৰ্ড হৈছে ইজি হৈছে আপোনালোকে বাৰু কন্টাক্ট কৰা নাই কিন্তু ইয়েস ইটাও যদি পায় এই ক্লাছটোৰ পিছত এবাৰ মোক কল বা মেসেজ কৰি দিব যদি মোৰ নম্বৰটো নাই ৰবা এটা বস্তু ইটা মিসিং আছে আমাৰ স্ক্ৰিনত হেতু হল এই নম্বৰটো ইয়েস সো ইতিয়া আপুনি এটা কাম কৰিব ক্লাছটো হৈ যোৱাৰ পিছত নহয় আপুনি যদি এপেক্সৰ পৰীক্ষা দিছে তেন্তে এই নম্বৰটোত এবাৰ কল কৰি মেসেজ কৰি জাস্ট মোক আইডিয়া লাগে যে পেপাৰটো কেনে হৈছিলে ইংলিশত আমি যিখিনি পঢ়িছিলো হিখিনি আহিছিলে নে এপেক্স বেংকত কম্পিউটাৰৰ কাৰণে যেটো ম্যাৰাথন কৰা হৈছিলে কম্পিউটাৰৰ যিবিলা কোৱেশ্চন আমি প্ৰেক্টিস কৰিছিলো কোৱেশ্চন হেনে ধৰণৰ আহিছিলে বেছি আহিছে কম আহিছে বিকজ কোৱেশ্চন পেপাৰটো যেহেতু হিয়তে লৈ লয় right so amar tat idea na thake je ki ahise question kene ahise apunar kothate thakibo so please ebar contact koribo je kene hol paper to ki hoise apuni kene dhoroner korile bhal hoise beya hoise easy ahisile moderate ahisile I would want to know muk lagibo heto he information to necessary hoy agonto porikhar karone right so without any further ado let's start the session acha aji noy session ot okoman change korim eto session ot noy amar jitu 3ta bajat jitu session hobole goi ase that is going to change a little bit ami session to itia topic wise pohim jitu amar 3ta bajat session hobo so hetu pisot ami kotha patim eto sessionor ita ami start koi diu ji hokal student ahisa ebar like koriba share koriba subscribe koriba and apunak jodi pdf to lage please amar telegram channel to follow kori diba moving on to the first question what is the idiom or meaning to have a cold feet ami agoto pohiso sir english moja aisile english easy aisile sobutke এবাৰ ৰাহুল প্লিজ মোক নহয় ক্লাছৰ পিছত এবাৰ কন্টাক্ট কৰিবাচোন আই ওয়ান্ট টু নো অলপ ডিটেইলত ইটা তো কৰিব নোৱাৰিম যেহেতু ক্লাছ ষ্টাৰ্ট হৈ গৈছে উই উইল কন্টাক্ট ঠিক আছে মোক এই ক্লাছটোৰ পিছত এবাৰ কল কৰিবা নম্বৰটো জানা নহয় নম্বৰটো নেজানা যদি এটা কাম কৰা এই যিটো নম্বৰ ইয়াত ফ্ল্যাশ হৈ আছে ন ইয়াত এবাৰ কল কৰি দিবা মোক পাই যাবা তুমি এনিৱেজ to have cold feet আমি আগতে পঢ়িছো idioms গিটা অকমান ৰিপিটেটিভ দে আজিৰ idioms গিটা ৰিপিটেটিভ অকমান cold feet আমি গম পাও যে to feel nervous or scared এটো আগতে কৈছো আমি to feel nervous or scared ক আমি কি বুলি কও to have cold feet moving on to the next question to bite your tongue এটো বহুত দিন আগতে কৈছিলো ইটা কোৱা নাই to bite your tongue মানে কি হয় স্যাৰ ম্যাথছে শেষ কৰি যোৱা কালি এক্সামত ম্যাথছে শেষ কৰিলে যোৱা কালি এক্সামত আচ্ছা ম্যাথছ বহুত হাৰ্ড আহিছে নেকি ওকে চাব লাগিব C. Okay. To bite your tongue or meaning ki hoy. Mane, ez ami jibhat kamor khao. So jibhat je kamur tu khwa hoy. Hetuk English je likhise. Etu meaning ki. To bite your tongue mane hoy je apuni kobo khujise. Kintu apuni nokole. For example, apuni eta office ot kaam kori ase. আপোনাৰ সিনিয়ৰ নহয় জিটি কথা পাতি আছে জিটি আপোনাৰ মন গৈছে যে স্যাৰ ইমানো হাঁহি উঠা জোক মাৰা নাই আপুনি কিন্তু আপুনি জানে সিনিয়ৰ হয় আপোনাৰ প্ৰমোশন তেখেতৰ হাতত আছে তেতিয়া আপুনি চুপচাপ হাঁহি দিলে হেটো জোকটা কি জোক মাৰিছে সো হেতু হয় আপোনাৰ কি টু বাইট ইয়ৰ টাং যে জিতু মনত আছিলে হে কথাটো কৈ নি দিয়ে সো হেতুকে আমি কি বুলি কওঁ টু বাইট ইয়ৰ টাং টু এভয়েড স্পিকিং ইয়ৰ মাইন্ড আপুনি যিখিনি ভাবিছিলে যেটো আপোনাৰ মনত আসল কথাটো আছিল হেতু আপুনি নকলে হেতুক আমি ক টু বাইট ইয়ৰ টাং okay moving on to the next question to turn a blind eye so to turn a blind eye আমি বহুত বার প্র্যাকটিস কৰিলো to turn a blind eye মানে কি হয় যে আপুনি নেদেখা ভাও জুৰিছে simple নেদেখা ভাও জুৰিছে to turn a blind eye to learn something new নহয় to seek attention নহয় to be physically blind নহয় to ignore something intentionally জানি বুজি আপুনি নেদেখা ভাও হয় নয় স্কুলৰ কোনোবা আপোনাৰ এনে মানুহ থাকে জনে আপুনি এই ইয়াৰ লগত কথা পাতিব মন নাই দেখি পায় নেদেখা ভাও জুৰে হেতুক আমি কি বুলি ক টু টাৰ্ন আ ব্লাইন্ড এটো তো সিম্পল এক্সাম্পল লৈছো একদম লিটাৰেল এক্সাম্পল লৈছো সামটাইমস কামৰ প্ৰতি যদি আপুনি এই কামটো কৰে তেতিয়া আমি এই ইডিয়মটো ইউজ কৰো মুভিং অন টু দা নেক্সট কোৱেশ্চন টু থ্ৰো ইন দা টাৱেল এটো মানে সাৰেন্ডাৰে হয় আমি আগতে কৰিছো টু গিভ আপ starting action option B to give up ঠিক আছে যদি আপুনি সারেন্ডার কৰি দিয়া হেতুকে throw in the towel কয় moving on to the next question to pay lip service হা এটো বহুত দিনৰ পিছত আহিছে to pay lip service কি হয় এটোৰ মিনিং to pay lip service মানে কি হয় মুখেৰে আপুনি কথা বহুত কৈছে কিন্তু হে কথাৰ ওপৰত কাম একো কৰা নাই কয় নহয়
the dogs who bark too much don't bite, right? So ji hokol kukure bahut besi bhuke he kukure ki koy kamurat nai bahut besi bhuke okol, right? So therefore it is the same meaning to pay a lip service, say something without intending to follow through. Mane jitu kotha patise he kothatot kaam nokore hetuk ami to pay lip service buli ko. Moving on to the next question. To sow the seeds of, right? He sowed the seeds of desperation. He sowed the seeds of confusion. For example, apuni hey Dhurandhar movie apuni dekhi paise na, first Dhurandhar movie first scene je hoy, he লৰাজনক বচাবলৈ খুব ফাইট কৰে, গান ফাইট কৰে, কিন্তু লাষ্টত কি দেখি পায় লৰাটো মৰি গৈছে, তেতিয়া এটা এক্টিং কৰে নহয়। সো সেই এক্টিংটো কিয় কৰা হৈছে? টু শ' দ্য চিট, চ' ডেট বাকী মানুহৰ মাইণ্ডত এইটো কথা হওক যে ইটো লয়েল হ'ব, ইটো বচাব খুব ট্ৰাই কৰিছিলে, ৰাইট? টু শ' দ্য চিটছ মানে কি হয়, এতিয়া আপুনি কিবা এটা বস্তু প্লান্ট কৰি দিছে বা এতিয়া আপুনি এনেধৰণৰ কিবা কাম কৰিছে যে আগন্তুক টাইমত আপোনাৰ কি হ'ব, আগন্তুক টাইমত আপুনি তাৰ পৰা ৰিজাল্টটো পাব। Example এটা যদি লবলৈ যাওঁ, বেষ্ট এক্সাম্পল ইজ ADRE। চোৱা, এই নহয় যে বিজেপি অহাৰ আগত গভৰ্ণমেণ্ট জব নাছিলে, বিজেপি অহাৰ আগতো গভৰ্ণমেণ্ট জব আছিলে আৰু বিজেপি যেতিয়া গুচি যাব তাৰ পিছতো গভৰ্ণমেণ্ট জব থাকিব। কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ এটা ব্ৰেইন চাইল্ড হয় ADRE, যে গম পাইছে আমাৰ যে পপুলেশ্যন ডেমোগ্ৰাফি আছে তাতে বহুত বেছি ইউথ আছে, সিহঁতে চাকৰি বিচাৰি আছে। আৰু ADRE যদি আমি ওলাই আনো, ADRE বেলেগ একো নহয়, ডিফাৰেণ্ট ডিপাৰ্টমেণ্টছৰ একেলগে পৰীক্ষা। আগতে সব ডিপাৰ্টমেণ্টে নিজা নিজা পৰীক্ষা পাতিছিলে, সেইকাৰণে আগতে আপুনি দেখি পাব 60টা ভেকেন্সি ওলায়, 25টা ভেকেন্সি ওলায়, 5টা ভেকেন্সি ওলায়, 10টা ভেকেন্সি ওলায়। তেতিয়া আমাৰ CM ছাৰে কি ক'লে যে সব ভেকেন্সি একেলগে মিলাই দিয়া আৰু লগতে একেলগে এটা পৰীক্ষা। দুটা কথা হ'ল, এটাতো আপোনাৰ কি কয় পইচা বাচি গ'ল, ৰাইট? এটাতো পইচা বাচি গ'ল, আৰু সেকেন্ডলি আপোনাৰ কি হ'ল একেলগে ইমান ভেকেন্সি দেখি পায়, সবৰে কথাটো হ'ল যে এই গভৰ্ণমেণ্টে আমাৰ কাৰণে কাম কৰিছে। সো হোৱাট ডিড হি ডু? হি স'ড দ্য সিড। আৰু এটো ৰিজাল্ট কেইটা পাইছে? এটো ৰিজাল্ট ইলেকশ্যনত পাইছে। ইলেকশ্যনত আপুনি দেখি পাইছে, তাৰপিছত বিজেপি কিমান ধুনীয়াকৈ ভোট লৈ জিকি গৈছে। সো দ্যাট ইজ যে আপুনি কাম এতিয়া কৰিছে কিহৰ কাৰণে? সো দ্যাট আপুনি ৰিজাল্টটো পিছত পাব। To ruin a good opportunity নহয়, to collect seeds for later use নহয়, something that will develop, to plant flowers নহয়। Option D, something that will develop later, ঠিক আছে? Something that will develop later. Reproducing or memorizing word for word, মানে আপুনি ৰাট্টা মাৰি দিয়ে, আমি কওঁ না ৰাট্টা মাৰা। সো ৰাট্টা মাৰাক ইংলিছত কি বুলি কয়? যে আপুনি যিটো পঢ়িছে শব্দ প্ৰতি শব্দ আপোনাৰ সেইটো বস্তু মনত আছে। নহয় কংগ্ৰেছ পৰাগ কি বিজেপিয়ে ADRE আনিছে, কংগ্ৰেছে আহিলে কি আনিব? মেথছ কেনেকুৱা আছিলে? মেথছটো হাৰ্ড আছিলে বুলি কৈছে ডিম্পলে, মেথছে টাইম খাইছে। অ'কে, yes, so correct answer কি হ'ব? Reproducing or memorizing word, মানে word for word আপুনি পৰীক্ষাত একদম পঢ়ি গৈছে যে ঠিক আছে সুখাম্ফা আৰু পৰীক্ষাত এইটো আছে একদম আপুনি বমি কৰি দিছে, ৰাইট? সো এটোকে কি বুলি কোৱা হয়? It is called verbatim. It is called verbatim. Option B is the correct answer. Verbatim means repeating exactly word for word. Example, he recited the speech verbatim. So ratta mara যদি আপুনি শব্দ প্ৰতি শব্দ মানে যিটো শব্দ লেখা আছে সেই শব্দটো একদম ৰিপিট কৰিব পাৰে, মেমৰাইজ কৰে, হেতুক আমি verbatim বুলি কওঁ। লিখি লোৱা, বিকজ বহুত সুন্দৰ শব্দ হয়, জেনাৰেলি আমাৰ মাইণ্ডত নাহে। এটা সিনপসিস বুলি এটা আমাৰ ইয়াত অপশ্যনত আছিলে। সিনপসিস মানে কি হয়? আপুনি ফাইনেল যেটা পৰীক্ষা কৈছো, ফাইনেল প্ৰজেক্ট নিজৰ গ্ৰেজুৱেশ্যনত দিবলৈ গৈছে, তেতিয়া ফাইনেল প্ৰজেক্টত এটা সিনপসিস লিখিছে চাগে। সিনপসিস কি আছিলে? সিনপসিস আছিলে যে আপোনাৰ প্ৰজেক্টত কি হ'বলৈ গৈ আছে বা কি হ'ব তাৰে এটা ব্ৰিফ সামাৰি। সো আ ব্ৰিফ সামাৰি, যিটো বস্তু আপুনি প্ৰজেক্টত লিখিছে তাৰে এটা ব্ৰিফ সামাৰি, যেনে প্ৰিএম্বল লেখা হয় ন, হেনে ধৰণে সিনপসিস হয়। প্লেজাৰিজম আমাৰ কপি হয়, ৱৰ্ড ফৰ ৱৰ্ড আপুনি বেলেগৰ পৰা যদি কপি কৰি লয় তাক প্লেজাৰিজম বুলি কয়। আৰু প্যাৰাফ্ৰেজ হয়, প্যাৰাফ্ৰেজৰ কপি হয়, অকল প্যাৰাফ্ৰেজিং মানে হয় বেলেগৰ কথা আপুনি নিজা ভাষাত যদি কৈ দিয়ে, মানে একদম ৱৰ্ড ফৰ ৱৰ্ড কপি কৰা না, আপুনি নিজা ভাষা নিজা শব্দ ইউজ কৰি মিনিংটো সেম ৰাখিছে কিন্তু ভাষাটো চেঞ্জ হৈ গ'ল, তাক প্যাৰাফ্ৰেজিং বুলি কৰা হয়। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন, দ্য সায়েন্স অফ দি ৰেচ অফ ম্যানকাইণ্ড ইজ কল্ড।
মানে হিউম্যান কাইন্ডৰ ডিফাৰেণ্ট ৰেচ আছে যেনে আফ্ৰিকান আছে তাৰপিছত এছিয়ান আছে তাৰপিছত আপোনাৰ ইণ্ডিয়ান সাবকন্টিনেন্টৰ মানুহ আছে সো ডিফাৰেণ্ট ৰেচেছ আছে তো ওয়াৰ্ল্ডত হিফালে গলে আপুনি পাই যাব ৰেড ইণ্ডিয়ানছ বুলি কয় যে red Indian so different race আছে so এই different race different মানুহৰ ওপৰত যদি আপুনি ষ্টাডি কৰে হে ষ্টাডি টু কি বুলি কোৱা হয় হে সায়েন্স টু কি বুলি কোৱা হয় হে সায়েন্সক কোৱা হয় এথনলজি ঠিক আছে anthropology হয় anthro মানে human kind so human kindৰ culture human kindৰ different purpose হেতুৰ ওপৰত যদি আপুনি ষ্টাডি কৰে হেতুক anthropology বুলি কোৱা হয় কিন্তু different racesৰ ওপৰত যদি আপুনি ষ্টাডি কৰে in a scientific way হেতুক anthology বুলি কোৱা হয় ঠিক আছে so anthology is the study of different races and people their characteristics and relationships ঠিক আছে হেতুক আমি কি বুলি কওঁ anthology moving along an object or portion serving as a sample eto ami already koisu mane this is not the full product apunak just eta sample dia hoise jena apuni jodi let's say cake eta dokanot order dibole jay cake jeta order baskin robinot keteba jabo baskin robinot jeta jay noy hiotor tat noy bahirot dekhi eta samus thake apuni kobo o eto ice cream kene dhornor taste hoy hiote okoman uthai kini apunak di dibo eto ice cream keneke okoman uthai kini so that apuni taste kori sabo pare he taste kori soa jitu bostu thake hetoke ami sample buli ko ba beleg bhakar hetu koa hoy specimen beleg bhakar hetu ki buli koa hobo specimen replica is the exact copy replica jitu option d t lekha ase hetu ki buli koa hoy exact copy ita apunar confusion ki hobo sir specimen aru prototype এই দুইটাৰ মাজত ডিফাৰেন্স টু কি স্পেচিমেন আৰু prototypeৰ মাজত ডিফাৰেন্স টু কি পিংক কালাৰ স্পুন খন নেকি পিংক কালাৰ স্পুন yes পিংক কালাৰ এটা স্পুন থাকে হা prototype আৰু specimenৰ মাজত পাৰ্থক্য ইখিনিয়ে যে prototype is also a kind of sample যেনে for example এটো আপুনি Intelৰ i5 16 generation ইটা লৈকে হোৱা নাই but মই just বনাইছো i5 ৰ 16 generation ইটা লৈকে এটো মাস প্ৰডিউস হোৱা নাই সব কম্পিউটাৰতে অহা নাই অকল মই এটা স্যাম্পল বনাইছো কিহৰ কাৰণে so that এটো মই টেষ্ট কৰি চাব পাৰো so that will be your prototype কিয় because যিমান ফাংশন i5 16 generationত দিব লাগে গোটেইখিনি ফাংশন দিয়া হৈছে this is the first original একদম প্ৰথম যেটো আমি আনো স্যাম্পল হেতুক prototype বুলি কোৱা হয় specimen in the other hand specimen on the other hand ki hobo it is kind of a example ठीक है so ami yat example or kotha pati asu we are not talking about total we are talking about a portion serving as a sample so etor karone answer ki hobo specimen hobo ठीक है correct answer is specimen moving on to the next question an unexpected piece of good fortune apuni bhaba nasile kintu hoi gol ভাবা নাছিলে এ লটাৰী টিকেটটো কাটে নিজিকো এটা কি কাটি থৈ দিও এভৰি মান্থ মই কাটো মোৰ এটা হেবিট হৈ গৈছে সো লটাৰী টিকেটটো কাটি ল কিন্তু এবাৰ কি হল আপোনাৰ লটাৰী লাগি গল $10 million লটাৰী লাগি গল তাৰ পিছত সৰকাৰি চাকৰি বিচাৰিব নেকি আপুনি আই ডোন্ট নো বিচাৰিব পাৰে আই হ্যাভ নো আইডিয়া বাট ষ্টিল সো ইজ এ unexpectedly আপোনাৰ একদম ইমান পইচা আহি গল বা গুড ফৰচুন আহি গৈছে পইচাৰ লগত অফ কোৰ্স গুড ফৰচুন আহে বহুত বেছি লগো আহিব আপোনাৰ সো therefore an unexpected piece of good fortune কি বুলি কোৱা হয় jackpot নহয় bonus নহয় bonanza নহয় it is windfall छप्पड़ फाड़ के right নাই jackpot নহয় jackpot অকল পইচাৰ লগত দে jackpot পইচাৰ লগত এতে গুড ফৰচুন লেখা হৈছে মই এক্সাম্পল পইচা দিছো কিন্তু আৰু এটা এক্সাম্পল দি দিও গুড ফৰচুন ফৰ এক্সাম্পল একোৱে পঢ়ি যোৱা নাই এই এপেক্সৰ পৰীক্ষাত একো পঢ়ি যোৱা নাই আৰু আপুনি লগতে কৈছে এ নহব मैथ्स बहुत मोर ए मात्र डिम्पले কৈছে না मैथ्स बहुत टाइम খালে মই ইমান বেছি কোশ্চেন অ্যাটেম্প্ট কৰি অহা নাই মোৰ তো হবই নোৱাৰে পিছত যেটা আপুনি চাই যে ৰিজাল্ট যেটা দিছে তাতে আপোনাৰ নাম আপোনাৰ ৰোল নম্বৰটো লেখা আছে হেতু আপোনাৰ কি হৈ গল গুড ফৰচুন এক্সপেক্ট কৰা না আপুনি ভাবিছে আৰে 50টা কোশ্চেন কৰি কেনেকে মোৰ ৰিজাল্টটো ভাল হৈ যাব কিন্তু আপোনাৰ নাম আহি গল দ্যাট ইজ নট জ্যাকপট হেতু জ্যাকপট নহয় জ্যাকপট জেনাৰেলি আপোনাৰ পইচাৰ লগত ৰিলেটেড থাকে দ্যাট ইজ ইয়োৰ উইনফল গুড ফৰচুন which is not expected যেটো আপুনি এক্সপেক্ট কৰা নাছিল to renounce a high position of authority or control যেনে লাষ্ট ইয়াৰ আপুনি দেখি পাইছে না নহয় ভাইস প্ৰেসিডেন্টৰ পদৰ পৰা তেখেতে কি কৰিছিলে
নিজকে ৰিনাউন্স কৰি দিছে যে মই আর নকৰো ৰিজাইন কৰি দিছিলে ফাৰ্স্ট টাইম পাৰাগদাৰ ৰং হৈ গল চৰকাৰী চাকৰি দিম হা $10 million যদি আপুনি জিকি যায় ষ্টিল চৰকাৰী চাকৰি আপুনি হে কৰিব ভেৰি নাইস নাও ৰিজাইন হল আমাৰ দৰে সৰু হুৰা মানুহে যেটা নিজৰ ফালৰ পৰা কয় আর চাকৰি কৰিব মন নাই আমি কি কৰো ৰিজাইন কৰো কিন্তু ডাঙৰ পদত বা ডাঙৰ ৰেসপন্সিবিলিটিৰ পাৰে যদি আপুনি অটৰাই আহে বা আপুনি নিজকে অটৰাই আনে হেতুক আমি ৰিটায়াৰ বুলি নক উইথড্ৰ বুলি নক ৰিজাইন বুলিও নক হেতু কোৱা হয় এবডিকেট মই জাস্ট আপোনাক ট্ৰাই কৰি আছিলো যে আপুনি আনসাৰটো দিব পাৰে নে নোৱাৰে আৰু বেছিভাগ মানুহে এবডিকেট বুলি লিখিছে ইয়েস দ্য কাৰেক্ট আনসাৰ ইজ এবডিকেট হাই পজিশন বুলি লেখা আছে ন হাই পজিশনৰ পাৰে যদি আপুনি নিজকে ৰিজাইন কৰি দিয়ে বা নিজকে অটৰাই দিয়ে হেতুক আমি কি বুলি কওঁ এবডিকেট কৰা বুলি কওঁ ফৰ্মালি give up position or power simple power মনত ৰাখিবা position ইমান বেছি নহয় যদি আপুনি নিজৰ পাৱাৰটো নিজৰ পাৰে হে কয় যে আর মই এ ৰেসপন্সিবিলিটি লব নোৱাৰো আৰু ৰেসপন্সিবিলিটিৰ লগত অফ কোৰ্স পাৱাৰো আপুনি কি কৰি দিব যে মোৰ তাত আর এই পাৱাৰটো নাই সো देयरफॉर হেতুক আমি কি বুলি কওঁ এবডিকেট কৰা বুলি কওঁ টু স্ট্ৰাগল হেল্পলেসলি একদম আপুনি পা নাই কিন্তু স্ট্ৰাগল কৰি আছে হেতুক আমি কি বুলি কওঁ টু স্ট্ৰাগল হেল্পলেসলি প্ৰসপাৰ এক্সেল ফ্লন্ডাৰ থ্ৰাইভ ইটা বাকি গিটা অপশন যদি আপুনি চাই নহয় এ অপশন বি আৰু অপশন ডি এই তিনটা অপশনৰ মানে হয় যে আপুনি तरक्की কৰি দিছে মানে আপুনি নিজৰ লাইফৰ গ্ৰাফত ওপৰত গৈ আছে প্ৰসপাৰ কৰা মানে কি হয় প্ৰসপাৰ কৰা মানে হয় আপুনি ধুনিয়াকে নিজৰ লাইফত আগবাঢ়ি গৈ আছে হেতুক প্ৰসপাৰ কৰা বুলি কয় এক্সেল মানে হয় এক্সিলেন্ট শব্দ শুনিছে নহয় এক্সিলেন্ট শব্দৰ পৰা এক্সেলৰ মিনিংটো ওলাই ল'ব পাৰে যে আপুনি আগবাঢ়ি গৈ আছে থ্ৰাইভ কৰা মানে হয় আপুনি যেনে এটা বিজনেস খুলিলে পকৰীৰ এটা বিজনেস খুলিছে বাকি যিমান কাখৰ দোকান আছে কাখৰ দোকানে সব মাংস পকৰী বনায় অকল আপোনাৰে এখন দোকান আছে যোনে ভেজিটেৰিয়ান পকৰী বনায় আৰু ভেজিটেৰিয়ান ব্ৰেড পকৰা বনায় সো আপোনাৰ পকৰীৰ আৰু বেলেগ দোকানৰ পকৰীৰ টেষ্ট অফ কোৰ্স বেলেগ হ'ব সবে তো একে তেলত সব ভাজি আছে সো देयरफॉर আপোনাৰ দোকানে কি কৰি দিলে ইউনিক প্ৰডাক্ট আনিছে সো থ্ৰাইভ কৰিছে মানে ইনক্ৰিজ নিজৰ প্ৰফিটটো ইনক্ৰিজ কৰিছে সো देयरफॉर থ্ৰাইভ এক্সেল আৰু প্ৰসপাৰ তো একে মিনিং হৈ গল আৰু অপোজিট হয় ইয়াত আপুনি কি কৰি আছে স্ট্ৰাগল হেল্পলেসলি কোনো হেল্প কৰিব নোৱাৰে আপোনাৰ স্ট্ৰাগল কৰি আছে হেতুক আমি কি বুলি কওঁ হেতুক আমি ফ্লন্ডাৰ কৰা বুলি কওঁ what do we call it to flounder ঠিক আছে flounder means to struggle or act clumsily especially when confused or in difficulty ঠিক আছে prosper আৰু excel আৰু thrive এই তিনটাৰ মিনিংটো অলৰেডি মই কৈয়ে দিলো মুভিং অন টু দ্য নেক্সট কোৱেশ্চন synonym সুধিছে ইয়াত choose the word closest to the meaning edifying example sentence হোৱা the convocation address was very edifying যেটো কনভোকেশনৰ প্ৰেসিডেন্ট জনে স্পিচ দিছিলে এড্ৰেছ কৈছে নহয় স্পিচ দিছিলে হেতু বহুত এডিফাইং আছিল সো এডিফাইংৰ মিনিং কি হয় what do you understand by edifying পকৰী হা স্পাইৰাল পটেটো স্পাইৰাল পটেটো এটা যে আহিছিলে মোক অফিসত হিদিনা কোনোবাই কলে দে যে কোনোবাই প্ৰথমবাৰ অসমত হে স্পাইৰাল পটেটোৰ ট্ৰেন্ডটো আনিছিলে আজিও যদি আপুনি চাই তাতে তিনিখন দোকান কৰি দিছে এতিয়া I don't know. Okay. So the convocation address যদি আপুনি চাবলৈ যায় না কনভোকেশন গম পায় নহয় যেটা আপুনি গ্ৰেজুৱেচন কৰি ফেলে ওলাই যায় তেটা আপোনাৰ ডিগ্ৰীটো দিবলৈ ডাঙৰ ডাঙৰ মানুহ আহে ষ্টিভ জবছ মাৰ্ক জাকাৰবাৰ্গ প্ৰেসিডেন্ট অফ ইন্ডিয়া কোনোবাও আহিব পাৰে হিহতে এটা স্পিচ দিয়ে এই এড্ৰেছ মানে ঘৰৰ এড্ৰেছ নহয় দে হি স্পিচটোৰ কথা পাতিছে সো হে স্পিচটো নহয় সদায় ইন্টেলেকচুৱেল থাকিব ষ্টিভ জবছে এটা কনভোকেশনত কৈছিলে stay hungry stay foolish stay hungry stay foolish ঠিক আছে এটা এটোৰ মিনিং কি হয় তো আমি পিছত বুজিম কিন্তু দিস টাইপ অফ থিংস আর অলওয়েজ পুট ইনটু এড্ৰেছ এডিফাইং শব্দটো মানে হয় যে খুব বেছি ইন্টেলেকচুৱেলি আপোনাৰ মাইন্ডটো ওপেন কৰি দিয়া স্পিচ সো ইট ইজ ভেৰি ইনস্ট্ৰাকটিভ এন্ড so option C is the correct answer instructive hobo intellectually khub besi great hobo hetok ami edifying buli ko means morally or intellectually improving apunar brain to eta level increase kori jabo hetok edifying buli koa correct dimple dhuniya ke likhiye dise
আচ্ছা ঠিকে আছে ubiquitous তে synonym আছিল now Steve Jobs কৈ গৈছে stay hungry stay foolish meaning কি ভাত খাব নালাগে আৰু বুৰ্বক হৈ থাকিব লাগে নহয় stay hungry stay foolish এর এটা metaphorical meaning আছে যে you have to have that fire of learning যে মই সব পাৰো হে attitude to যদি তোমাৰ থাকে তেন্তে কেটাও আগবাঢ়ি যাব নোৱাৰা so you have to be hungry for what hungry for learning stay foolish বুলি কিয় কৈছে stay foolish বুলি কৈছে so that you can learn new things যদি তুমি এটা স্থানত বা এটা নতুন ঠাইত যায় কোৱা মই সব জানো তেন্তে কেটাও তুমি নতুন বস্তু শিকিব নোৱাৰিবা মই একো নাজানো হে এটিটিউডেৰে তুমি যদি যোৱা তেন্তে নতুন কিবা এটা বস্তু শিকিব পাৰিবা সো হেতুৰ কাৰণে কোৱা হৈছিল stay hungry stay foolish moving on to the next question choose the closest so synonym হদিছে আকৌ prudent example sentence দিয়া আছে prudent he had a reputation of being a prudent businessman so prudent or meaning yate bahut kiba kibi jiman to option ase nohoy gote gita option fit hobo pare a sentence or pare apuni besi confuse hobo kyo he had a reputation of being a prudent businessman prudent wealthy businessman wealthy hoy skillful hobo pare hi nijor kamot khub besi skillful hoy dishonest hobo pare dishonest hobo pare characteristic e hoy careful now what do you mean by prudent prudent or mane hoy careful ঠিক আছে prudent or মানে হয় careful that means ইমান বেছি risk taking businessman নহয় আগবাঢ়ি গৈছে কিন্তু চাই চিটি আগবাঢ়ি গৈছে prudent means acting with care and thought for future cautious and sensible there are two types of people in this world jack ma hunisa নহয় jack ma কৈ গৈছে there are two types of people in this world এটা হয় জনে risk নলয় জনে সেফ নিজৰ কমফৰ্ট বক্সত থাকে আৰু এটা হয় জনে ৰিস্ক লৈ আগবাঢ়ি যায় sometimes you will succeed sometimes you will learn পাকিস্তানৰ ক্ৰিকেট ক্যাপ্টেনে কৈছে নহয় या तो win है या तो so হেতুৱে ঠিক আছে so there are few businessmen যাৰ বিজনেস to বহুত ওপৰত গৈছে কিন্তু ইমান বেছি হিয়তে ৰিস্ক লোৱা নাই they sensibly they invested right so the correct answer here is careful moving on to the next question closes in the meaning synonym corroborated or synonym ki hai what is the meaning of corroborated now corroborate kora mane ki hai acha sentence un ahile ক্রিকেট নেসাওয়ে কেনে পরাগ এবাৰ তুমি কইবা ঠিক আছে কি নাম আছিল তাৰ পাকিস্তান টিটিআর ক্যাপ্টেন আছিল টিটিআর মানে 2 বছৰ ইহতে তো বদলাই থাকে 2 বছৰ আগৰৰ ক্যাপ্টেন আছিল ক্রিকেট টিমৰ ইটাও খেলে নামটো পাহি আছে মোৰ মাথাৰ পৰা ওলাই গৈছে হি এটা ইন্টাৰভিউত কৈছিল या तो विन है या तो एनीवेज corroborated meaning কি হয় corroborated meaning হয় যে আপোনাৰ ষ্টৰীটো বেলেগ এজন মানুহে বা বেলেগ এজন বস্তু ক্যামেৰাও হ'ব পাৰে হে সেম ষ্টৰীটো প্যাৰেলাল একদম একে ষ্টৰীটো কৈ দিছে সেকেন্ড কৈছে মানে আপোনাৰ লগত আই টু আই আপোনাৰ ষ্টৰীটো হসা বুলি কৈছে right so corroborated মানে কি হয় voiced seconded disproved predicted নহয় the correct answer is seconded মানে আপুনি যেটো ষ্টৰী শুনালে হে ষ্টৰীটো তেখেতেও শুনাইছে বাবার আজমে কৈছিলে না বেলেগটোৱে কৈছিলে এ ৰিজভি নহয় কি নাম আছিল তাৰ বাবার আজমৰ লগত আৰু এটা পাৰ্টনাৰ আছে না মুখত হে হোৱাইট কালাৰৰ হে লগায়া হে সাইমন্ডৰ দৰে পাহি গলো seconded so choose the clauses in the meaning of dormant to apuni hunise dormant mane ki hoy ami volcano jeta he pohu type pohu volcano type ote apuni pohise kiteba active volcano hoy aru kisuman amar ki hoy dormant volcano hoy so dormant active or ki hoy gol opposite hoy gol yat ki hodise synonym hodise so ki hobo dormant hobo active or opposite active mane jitu itao phati jabo pare dormant mane hoy inactive opposite inactive ठीक है moving on to the next question closes in the meaning scarcity बहुत simple question बाप रे बहुत simple question scarcity rarity hardly এইবিলাক শব্দৰ মানে হয় নাইকিয়া বহুত কম আমি ইটাও যদি সেন্সিবলি ইউজ নকৰো তেন্তে বহুত বেয়া ৰিজাল্ট
হবলৈ গৈ আছে ৰিসেন্টলি এটা সার্ভে আহিছে হে সার্ভে লিখিছে যে 2030 লৈ এই ইথানলৰ যেটা পেট্ৰলত কৈছে নহয় যে ইথানলত পেট্ৰলৰ ইটা কি হল ৰাইট নাও E20 পেট্ৰল চলি আছে দিল্লীত আই থিংক একমাহ আগতে E85 পেট্ৰলৰ হে কোৱা হৈছে মানে 85% আপোনাৰ মিক্সচাৰ হ'ব পেট্ৰলত আৰু কৈছে নেক্সট কিছু বছৰৰ লৈ E100 মানে 100% আপোনাৰ ইথানল ব্লেন্ড হ'বলৈ গৈ আছে for environmental purposes কিন্তু হেতুৰ ওপৰতে বহুত সার্ভে হৈছে আৰু সার্ভে এ কয় যে 1 লিটাৰ পেট্ৰলৰ ইথানল যদি মানে 1 লিটাৰ আপুনি ইথানল ব্লেন্ডেড পেট্ৰল যদি বনাব লাগে তাৰে কাৰণে বহুত পানী আপোনাৰ ওয়েস্টেজ হয় তো ইন্ডিয়ান গভৰ্নমেন্টৰ বহুত মন্ত্ৰী এক্সাম্পল দে আৰু ইনষ্টাগ্ৰামতো আপুনি এক্সাম্পল পাই যাব যে ব্ৰাজিলত অলৰেডি E100 ইথানল ব্লেন্ড কি কয় ফিউল ইউজ কৰা হৈছে তেন্তে ইণ্ডিয়া কিয় ইউজ কৰিব নোৱাৰে আৰে ব্ৰাজিল এটা তো কান্ট্ৰি ব্ৰাজিলক আপুনি ইণ্ডিয়াৰ কান্ট্ৰিৰ লগত compare কৰিব নোৱাৰে কিয় because ব্ৰাজিলৰ পপুলেশন আৰু ইণ্ডিয়াৰ পপুলেশন বহুত বেলেগ বেলেগ হয় আৰু ব্ৰাজিলত গাড়ী চলোৱা আৰু ইণ্ডিয়াত গাড়ী চলোৱাৰ তাৰে মাজত কি আছে পাৰ্থক্য আছে থাৰ্ডলি আপুনি চাব ব্ৰাজিলৰ মাজেৰে নহয় এই ওয়াৰ্ল্ডৰ সবচে ডাঙৰ নদী এটা পাৰ হয় that is Amazon so they have abundance of water India on the other hand 2030 লৈকে কোৱা হৈছে যে দিল্লী হাৰিয়ানা এনে ধৰণৰ বহুত আপোনাৰ ষ্টেট আৰু সিটিজ আছে যাৰ পৰা গ্ৰাউণ্ড ওয়াটাৰ কিন্তু নাইকিয়া হৈ যাব so therefore we have to actually check ইথানলৰ কথা আমি চাব লাগিব ৰাইট we have to check সার্ভে কৰিব লাগিব we cannot blindly go জানা E20 যেটো কোৱা হৈছে এই E20 টো আমাৰ ওপৰত ডাইৰেক্ট ফোর্স কৰি দিয়া হৈছে আমেৰিকাত বা আপুনি ডেভেলপড নেশনত যায় নহয় তাত আপোনাক চয়েস দিয়া থাকে যে আপুনি পেট্ৰল ভৰাব পাৰে বা আপুনি ইথানলৰ ব্লেন্ড পেট্ৰল ভৰাব পাৰে বা আপুনি E100 পেট্ৰল ভৰাব পাৰে that is on you fuel ভৰাব পাৰে পেট্ৰল কৰে তো ফুল হ'ব but here we are forced আমাক ফোর্স কৰা হৈছে যে পেট্ৰল তো নাপায় আপুনি you will get blendে পাব আপুনি E20 E30 পিছত আপোনাক অফ কোর্স ফোর্স কৰি দিব E85 আপুনি ব্লেন্ড ইউজ কৰিব লাগিব বাট এনিৱেজ স্কাৰচিটিৰ ওপৰত আছিল স্কাৰচিটি মানে হয় বহুত কম দ্যাট ইজ ইনসাফিসিয়েন্সি এইবিলাকৰ কথাৰ ওপৰত গলে বহুত কথা ওলাই আহিব সো মুভিং অন মেন্ডাশিয়াস E85 गन्ने का जूस सर E100 আনিব বুলে ইতিয়া কুইহাৰৰ বেসা মেশিন বনাই দিব সব বেকল Insa promoting EV infra see dimple kotha to hol EV infra is also not that mane EV ৰ ওপৰতো যদি আপুনি চাই নহয় it is also not that environmental friendly jiman ami bhabi aso ha exhaustor pare of course apunar carbon monoxide nitrogen he nolai nitrogen NOx বুলি যে ক নাইট্ৰজেন অক্সাইডস এইবিলাক আপোনাৰ ইউজ নহয় কিন্তু যেটো ইলেক্ট্ৰিসিটি আমি বনাই আছো যদি অকল ইণ্ডিয়াৰ কথা পাতো ইণ্ডিয়া সবচে বেছি কিহৰ ওপৰত নিৰ্ভৰ আছে ইণ্ডিয়া নিউক্লিয়াৰ এনাৰ্জি তো ইমান বেছি নিৰ্ভৰ নাই হাইড্ৰলিক পাৱাৰো ইমান বেছি নাই 80% 70 to 80% ইণ্ডিয়া এটা নিৰ্ভৰ আছে কোল right NTPC শুনিছে নহয় এটা NTPC ৰ কাৰণে আপুনি পৰীক্ষাও দিয়ে সো NTPC যে হয় NTPC ইলেক্ট্ৰিসিটি বেসিক্যালি কিহৰ পৰা বনায় কোলৰ পৰা বনায় সো এট দা এন্ড অফ দা ডে সোর্স তো আপোনাৰ ইলেক্ট্ৰিসিটিৰ কি হৈ আছে that is গ্ৰীন হাউস right হি তো গ্ৰীন হাউস গ্যাস প্ৰডিউস কৰি আছে সো EV is also not a very sufficient or exact good way but anyways mendacious কি উদিছে ক্লোজেস্ট মিনিং উদিছে সিনোনিম উদিছে সো mendacious আপোনাৰ সিনোনিম কি হ'ব the newspaper reports were mendacious mendacious মানে হয় মিছা ফলস ঠিক আছে mendacious মানে হয় মিছা ৰাহুল শেয়াৰ কৰিবাচোন পালে কি শেয়াৰ কৰিব লাগে খবৰ ৰাখা গটকে এই সিনচান এইবিলাক খবৰ নাপায় তুমি তো নজোৱা মোক জেলত পঠাই দিব राहुल शेयर करिबा पराग बड़े बड़े देश की कहानी की দিব লাগে মই গমে না পালো राहुल शेयर करिबासन की शेयर करिब লাগে anyways the correct answer is false moving on to the next question what does settle up phrasal verb আহি গলো ইটা আমি ঠিক আছে settle up শব্দটো যে লেখা আছে settle up or meaning কি হয় what do you mean by settle up generally আপুনি শুনিব যদি কেতেবা জুয়া খেলিছেন হয় জুয়াৰ এন্ডত সেটেল আপ কৰা হয় সেটেল আপ মানে হয় আপুনি যিখিনি পইচা
এজন মানুহ দিব আছে আপুনি ডেটত আছে যিখিনি পইচা আপুনি দিবলৈ আছে সেই পইচাটো যেটা দিব সেইটোকে সেটেল কৰা বুলি যে কয় সেটেল কৰা মানে মই তোমাক যিমান দিব আছে বা তুমি মোক যিমান দিব আছে সেই পইচাখিনি আমি লেনদেনটো শেষ কৰি দিও হেতুক আমি কি বুলি কয় সেটেল আপ টু এৰেঞ্জ আ মিটিং নহয় টু কাম ডাউন আ ডিসপিউট নহয় to make final decision নহয় it is option C to pay one's debts जितु আপোনাৰ debt আছে নহয় নহয় option D নহয় ৰাহুল it is to pay one's debt মানে আপুনি যিখিনি পইচা দিব লগা আছে বা আপুনি কিবা যদি হেল্প কৰিব debt এটো ফিজিক্যালও হ'ব পাৰে প্ৰ্যাকটিক্যালও হ'ব পাৰে বা মেটাফৰিক্যালও হ'ব পাৰে ৰাইট so metaphorical debt হ'ব পাৰে যে আপুনি কাবাক কৈছিলে প্ৰমিস কৰি থৈছিলে হেল্প কৰিব পিছত কৰিব নোৱাৰিলে so ইটা আপুনি হেল্প কৰিবলৈ গৈ আছে so that can also happen so that is your settle up moving on to the next question stick up for মানে যাৰ কাৰণে বেলেগ কোনো থিয়া নহয় আপুনি যদি হেজন মানুহৰ লগত থিয় হৈ যায় তাক আমি কি বুলি কয় stick up for মানে ডিফেন্ড কৰিছে আপুনি এজন মানুহ হ'ব পাৰে নিজক হ'ব পাৰে বা নিজৰ অপিনিয়নৰ কাৰণে আপুনি যদি থিয়া হয় সো হেতুক আমি কি বুলি কয় stick up for to support a request for help kind of কিন্তু it is not the total truth to steal something from someone নহয় to physically defend someone in a fight this can also be a possible answer কিন্তু total answer নহয় total answer কি হয় to defend oneself or one's opinion আপুনি বেলেগৰ opinion বা বেলেগক বা নিজৰ opinion বা নিজৰ কাৰণে যদি আপুনি থিয় হয় ষ্টেণ্ড লোৱা বুলি কয় যে মই নিজৰ কাৰণে ষ্টেণ্ড লৈছো যেনে এটা বহুত ভাল এক্সাম্পল যদি দিও লাষ্ট ইয়াৰত যেটা ৰিং ৰোডৰ কৈছে না গুৱাহাটী ডেভেলপ কৰি ৰিং ৰোডটো বনাব লাগিব আৰু ৰিং ৰোড বনাবৰ কাৰণে কি কৈছিলে দীপৰ বিলৰ কাষত যে এটা বহুত পুৰণি গছ আছিল সেই গছটো কাটি দিম গুটে গুৱাহাটীয়ে গৈ তাতে থিয় হৈ গৈছে যে এই গছটো কাটিব নোৱাৰা ৰাস্তা লাগিলে বেলেগ জাগাৰ পাৰে বনাই ল ইমান আমাক ৰাস্তাৰ দৰকাৰ নাই এনেও ট্ৰাফিক জাম হৈয়ে থাকে ৰাইট সো হেতু কি হল হে গছৰ কাৰণে আমি কি হলো ষ্টিক আপ হলো ঠিক আছে so stick up for মানে কি হয় to defend oneself or one's opinion moving on to the next question find the error one of my friend is both a novelist and a poet of repute sorry no error what should be the correct answer finally কাটিছে এনেকুৱা মাথা নষ্ট হৈছিল নে তেতিয়া yes so there are two errors here ঠিক আছে দুটা এরর আছে one of my friends হ'ব plural ঠিক আছে প্ৰথম এররটো ইয়াত আছে one of my friends is both a novelist and a poet মই আপোনালোকক কৈছো যদি আৰ্টিকল আপুনি দুইটা পদৰ লগত লিখি দিয়ে that means we are talking about two people আমি দুইজন বেলেগ বেলেগ মানুহৰ কথা পাতি আছো আৰু যদি আমি এজন মানুহৰ কথা পাতি আছো তেন্তে আমি জাস্ট এটা আৰ্টিকল লিখিব লাগিব পদৰ লগত আমি দুটা আৰ্টিকল লিখিব নোৱাৰো সো ইয়াত কৈছে one of my friends right আমি এজন মানুহৰ কথা পাতিছো is লেখা আছে one of my friends is both a novelist and poet বুলি লিখিব লাগিছিলে and a poet লিখি ফেলে লাভ নাই because we are talking about a single person so there are two error eta error to hoy gol je one of the friend aru eta hoy gol apunar a poet hobo nware and poet hol hoy thik ase and poet hol hoy okay moving on to the next question find the error no sooner he left the office then eto to bahut easy no sooner er logot ami ki use koru then e use koru no sooner er logot ki use koru remove a article yes no sooner logot then use koru moi when boli dekhi palo okay no sooner he left the office ki hobo lage answer where is the error no sooner he left the office then it started raining heavily to make him completely wet no error thakile option e apuni dekhi pai na option e lekha ase option e mark koribo pare yes no sooner or pisot নহয় আমাক দৰকাৰ পৰে এটা হেল্পিং ভার্ব we need a helping verb no sooner left লেখা আছে মানে past tense so আমাৰ helping verb to কি হ'ব did হ'ব ঠিক আছে no sooner did he leave the office did যেহেতু লিখিছো left লিখিব দৰকাৰ নাই did he leave the office so the correct answer is option B ইয়াত did he leave হ'ব লাগিছিলে
ডাইৰেক্ট হি লেফট বুলি আমি ইউজ কৰিব নোৱাৰো will you join me in wishing the bride and groom each happiness will you join me in wishing the bride and groom each happiness now happiness is what ma apunak bujaisilo je happiness apunar abstract noun hoy now abstract noun ok apuni individually dhoribo nware kyo uncountable hoy right individually dhoribo nware so jehetu individually dhoribo nware tente ami each use koribo nwaro because each mane ki hoy each mane hoy protektu so protektu happiness buli apuni kobo nware it is abstract dekhiye poa na so abstract or logot ami each use koribo nwaro ami ki use koribo lagibo every जिमान प्रकाৰৰ আছে সব হ্যাপিনেছৰ কথা পাতি আছো সো এভৰি হ্যাপিনেছ হ'ব পাৰে each হ্যাপিনেছ হ'ব নোৱাৰে ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন whom do you plan to invite to your party besides Mr. Rao and I where is the error whom do you plan to invite to your party besides Mr. Rao and I মুক আৰু মিস্টাৰ ৰাওক এৰি আৰু কোন কোন আহিব পাৰ্টিত where is the error আজি কিন্তু মই ইতিয়ালৈকে আপোনালোকক লাইক কৰিবলৈ কোৱা নাই বিকজ ষ্টাৰ্টিংতে পৰাগে মোক কৈ দিলে না স্যাৰ আপোনাৰ কোৱাৰ আগতে লাইক কৈ দিছো মোৰ মাথাৰ পৰা ওলাই গল সো যি অকল ষ্টুডেন্টে ইতিয়ালৈকে লাইক কৰা নাই এবাৰ লাইক কৰি দিয়া লাইক কৰা শেয়াৰ কৰা সাবস্ক্ৰাইব কৰা Okay. So where is the error? Error A শব্দটোৰ কাৰণে আহিছে এটো error নহয় A শব্দটোৰ কাৰণে error আহিছে whom do you plan to invite so of course এতে whom হ'ব এতে আকৌ error নাই to your party besides is a preposition prepositionৰ পিছত যিখিনি part আহিব নহয় that will be objective কি হ'ব objective হ'ব now objective মানে object হ'ব Now object pronoun not ami I likhibo nwaro object pronoun not apuni ki likhibo lagibo object pronoun not apuni me likhibo lagibo I likhibo nware so therefore option D is correct error kot ase I ame likhibo nwaro Mr. Rao and me hobo lagisile D nohoy Mr. Rao and me hobo lage moving on to the next question find the error it is evident that the banking sector has underwent tremendous change during the past 2 decades. Yes, Himakshi thike likhile. Each determiner happiness uncountable abstract noun Mr. Rao and me hobo ekdam correct Mr. Rao and me hobo. Okay, it is evident that the banking sector has underwent বুলি একো শব্দ নাই actually it is undergone right underwent বুলি একো শব্দ নাই undergone হয় so therefore where is the error is in option B moving on to the next question scarcely had he gone a few steps that he was told by someone that his mother was no more bapre very oh my god very dark turn loilo the question to but okay scarcely माने घर से निकलते ही कुछ दूर चलते ही घर पर जस्ट ओलाइसिले ठीक है scarcely had he gone a few steps कुछ दूर चलते ही खबर की पाले जे तार मां ठुकाई गल it is a very sad situation okay so scarcely logot that apuni likhibo nware scarcely logot ki likhibo lage scarcely logot ami when likhibo lage right scarcely logot when likhibo lage that nohoy moving on to the next question the lack of dash funds has resulted in several delays in launching our new products in India the lack of some funds the lack of any funds the lack of much funds the lack of no funds so yat nohoy no শব্দটো টেম্পট কৰে আমাক যে no শব্দটো আমি লিখিব লাগে কিন্তু আমি লিখিব নোৱাৰো
কিয় লিখিব নোৱাৰো বিকজ ইয়াত lack লেখা আছে lack already negative শব্দ হয় So already যদি সেন্টেন্সত নেগেটিভ শব্দ আছে তেন্তে আৰু এটা নেগেটিভ শব্দ আমি এড কৰিব নোৱাৰো কিয় ডাবল নেগেটিভ হৈ যাব ডাবল নেগেটিভ মানে সেন্টেন্সটো পজিটিভ হৈ যাব আমাক সেন্টেন্সটো নেগেটিভ লাগে সো যেতিয়া নেগেটিভে লাগে তেতিয়া সবচে বেস্ট আমাৰ তাত শব্দ কি আছে সবচে বেস্ট শব্দ আছে এনি মানে আমাৰ তাত পইচা অহা নাই এনি 1 টকা 2 টকা অহা নাই ওপৰ পৰা আৰু যেহেতু আমাৰ তাত ফান্ডস নাই হে কাৰণে আমি নতুন প্ৰডাক্ট ইণ্ডিয়াত লঞ্চ কৰিবলৈ পৰা নাই yes it will be any funds Moving on to the next question. They stayed in Kashmir for a very short dash and then they returned home. For a very short time period, for very short duration of time, for very short period, ne very short period of time. Any used with uncountable nouns like funds yes কি হ'ব লাগে very nice কোনে কোনে লিখিছে হা period of time এটা পালো মই আৰু বাকি অপশন সি সব শব্দই এটা বস্তুৱে বুজাই আছে মই period কওঁ মই duration কওঁ মই time বুলি কওঁ it all says the same thing এটা কথাই পাতি আছে টাইমৰ কথা পাতি আছে সো বাৰবাৰ আমি ৰিডান্ডেন্ট কৰি আছো যদি বাৰবাৰ আমি টাইম আৰু পিৰিয়ড একেলগে লিখি দিও সো হেতুৱে সোৱা টাইম পিৰিয়ড মানে টাইম বুলি লিখিছে ডিউৰেশন অফ টাইম ডিউৰেশন মানে হয় আপোনাৰ যে এটা নিৰ্দিষ্ট সময় সো নিৰ্দিষ্ট সময় যদি কথা পাতি আছে তেন্তে টাইমৰ দৰকাৰে নাই পিৰিয়ড অফ টাইম अगेन সেম কথা C, B আৰু D same কথা period of time কিয় লিখিব লাগে period মানে টাইম হয় এটা ডাইৰেক্ট আপুনি এটা আনসাৰ দিব পাৰে short period of time শুনাত খুব ভাল লাগে কিন্তু grammatically it is redundant grammatically you are using too much words ইমান words দৰকাৰ নাই যেটা আপুনি এটা শব্দৰে same বস্তু বুজাব পাৰে they stayed in Kashmir for a very short period and then they returned home so short period মানে বহুত কম সময়ৰ কাৰণে বুজিয়ে পাব আপোনালোকে right moving on to the next question which preposition correctly completes we work on something dash sometime referring to duration of effort okay so duration or karone time or karone apuni ki use kore jodi apuni moi 2 ঘন্টা পঢ়িছো মই 4 ঘন্টা পঢ়িছো মই 8 ঘন্টা পঢ়িছো এই যে আপুনি কিমান সময় পঢ়িলে এটো কি বুলি কও আমি এটো কোন ডিউৰেশন ডিউৰেশনৰ কাৰণে কোনটো প্ৰিপজিশন ইউজ কৰা হয় সিন্স তো ইউজ কৰা নহয় আৰু ফ্ৰম ও ইউজ কৰা নহয় এই দুইটাটো মই কৈ দিছো আপোনাক সিন্স ও ইউজ কৰা নহয় ফ্ৰম ও ইউজ কৰা নহয় কি ইউজ কৰা হয় ইট ইজ ফৰ we work on something for some time কিবা এটা বস্তুৰ কাৰণে অকমান সময় আমি কাম কৰিছো সো হেতু কি হৈ যাব আপোনাৰ ফৰ হৈ যাব so going to the last question of the day according to the rule tested in despite the best efforts made by the government which of them is grammatically incorrect So despite a rule মই বহুত বাৰ তোমালোকক কৈছো despite ৰ লগত প্ৰিপজিশনৰ দৰকাৰ নাই despite অকলে থিয় হৈ থাকে ৰাইট কাৰ লগত আমাক অফৰ দৰকাৰ পৰে in spite ৰ লগত অফৰ দৰকাৰ পৰে so আমি চাই লওঁ despite all his efforts he failed this is correct sentence in spite of his good performance he was not selected this is also correct statement despite আৰু of একেলগে আমি লিখিব নোৱাৰো কোৱেশ্চনত কি হুদিছে আপোনাক কোৱেশ্চনত হুদিছে ইনকাৰেক্ট সেন্টেন্স সো ইনকাৰেক্ট সেন্টেন্স কি হ'ব despite ৰ লগত of আপুনি লিখিব নোৱাৰে সো অপশন C is the correct answer with this we are at the end of the session কোৱাৰ আগতে পৰাক তুমি কৈছা যে তুমি APSC পৰীক্ষা দিবলৈ গৈ আছা সো যিমান ষ্টুডেন্ট ইয়াত আছে আপুনি যদি APSC পৰীক্ষা দিবলৈ গৈ আছে তেন্তে মক টেষ্ট
অনলি কম্পিটিশনে আপোনাৰ কাৰণে পাতিছে APSC অফলাইন মক টেষ্ট হ'ব আৰু পাৰাক তুমি ইমানবাৰ কৈছা নহয় AC লাগে AC লাগে AC লাগে সেই কাৰণে AC আমি যোগাৰ কৰি দিছো AC পাই যাবা আহি যাবা সো আমাৰ যেটো গুৱাহাটী সেন্টাৰ আছে তাত অফলাইন মক টেষ্ট দিয়া হ'ব ৰিয়েল লাইফ কন্ডিশন মানে আপোনাৰ পেপাৰটো যে হ'ব দ্যাট ইজ সিমুলেশন অফ জিমান APSC পেপাৰ আগতে আহিছে সো देयरफॉर প্লিজ আপোনালোকে যদি আহিব পাৰে বা গুৱাহাটীত থাকে এই opportunity to miss নকৰিব 5 তাৰিখে আপোনাৰ পেপাৰ আছে তাৰে আগত দুটা ফ্ৰী মক টেষ্ট অনলি কম্পিটিশনে দি আছে 30 জুনত এটা মক টেষ্ট হ'বলৈ গৈ আছে মানে কাইলে আজি 29 সাগে yes আজি 29 কাইলে আপোনাৰ এটা পৰীক্ষা হ'ব APSC ৰ মক টেষ্ট আৰু 2 জুলাইত এটা মক টেষ্ট হ'ব টাইমিংও কৈ দিছো 10 AM ৰ পৰা 12 PM প্ৰথম পেপাৰটো আৰু 2 PM ৰ পৰা 4 PM আপোনাৰ সেকেন্ড পেপাৰটো সো देयरफॉर আপুনি যদি গুৱাহাটীত আছে বা আপুনি গুৱাহাটীত নাই বেলেগ আপোনাৰ কোনোবা কাজন আছে জনে গুৱাহাটীত প্ৰিপাৰেচন কৰি আছে APSC ৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে আপুনি এই নিউজটো তেখেতক দিব পাৰে জাস্ট ৰেজিষ্ট্ৰেচন কৰিব লাগিব ৰেজিষ্ট্ৰেচন কৰিব লাগিলে এই নম্বৰটো আপুনি দেখি পাইছে নহয় নম্বৰটোত কল বা মেসেজ আপুনি কৰিব পাৰে ঠিক আছে স্যাৰ RC আনিবচোন ভাল লেভেলৰ প্লিজ ডাউট ঠিক আছে RC আনিম ওকে no problem ঠিক আছে with that we will be ending today's session please এবাৰ আপুনি যদি ভাবে যে আমি ফ্ৰী মক টেষ্ট দিব খুজিছো it is of a very good level মানে আমাৰ যে UPSC ষ্টুডেন্টক পঢ়া ফেকাল্টি আছে হিহতে এই পেপাৰটো ডিজাইন কৰিছে APSC পঢ়া যিবিলাক ফেকাল্টি আছে হিহতে এই পেপাৰটো ডিজাইন কৰিছে so it will be of optimum level আৰু ফ্ৰীত আৰু কিমান লাগে আমাক right so therefore আপুনি আহিব attempt কৰিব and will have you can analyze ঠিক আছে সেই টিচাৰ্ছৰ লগত কথা পাতি আপুনি এনালাইজ কৰিব পাৰিব with that we will be ending today's session thank you everyone like কৰা নাই যদি লাইক কৰিব শেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে সাবস্ক্ৰাইব কৰিব অনলি কম্পিটিশন আসাম thank you everyone আকৌ লগ পাম আপোনালোকক 3টা বজাত because 3টা বজাত এটা স্পেশাল সেশন হ'বলৈ গৈ আছে